মুখ্যমন্ত্ৰীয়ে নিজে ক'লে যে গৌৰৱ গগৈ মোতকৈ বহু গুণে শ্ৰেষ্ঠ আচলতে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সলনি কৰে নমস্কাৰ সকলোকে মোৰ অন্য নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ভালে থকাতো কামনা কৰোঁ তেতিয়াহে আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাব পাৰিব আৰু ধুনীয়া ধুনীয়া কমেণ্ট কৰি আগবঢ়াই যোৱাত সুবিধা দিব চাওকচোন আমি এতিয়া গম পাইছোঁ মুখ্যমন্ত্ৰীয়ে ছাৰোফালে মানে মিটিং চিটিং কৰি আছে বা কিছুমান সংবাদ মাধ্যমত কিছুমান কথা কয় আৰু এতিয়া চব বি টি আৰত যিহেতুকে ইলেকশ্যন আহি আছে বি টি আৰত এইকেইদিন তেখেত সঘনাই গৈ আছে আৰু তাতে ভাষণ দি আছে যোৱাকালিও গৈছিলে চল্লিছ মিনিটত ভাষণ দিছে আৰু ভাষণ দি উঠি তেওঁ সংবাদ মাধ্যমৰ আগত কিছুমান কথা প্ৰকাশ কৰিছে তেওঁ কৈছে যে আজিকালি মানুহ গহীন গম্ভীৰ হ'ব লাগে মানে বেছি কথা কোৱা মানুহে ভাল নাপায় বা মানুহক বেয়াকৈ ক'লে বেয়াকৈ গালি পাৰিলে সাধাৰণ জনতাই বেয়া পায় মানে জনসাধাৰণে বেয়া পায় এই কথাখিনি মুখ্যমন্ত্ৰীয়ে ক'লে আচলতে মুখ্যমন্ত্ৰী যে সলনি হৈছে সঁচাকৈ মুখ্যমন্ত্ৰী যে বহুত দেৰিকৈ হ'লে বুজি পাইছে কথাখিনি সেই কথাটো বহুত বেছি ভাল লাগিল নহয় জানো মুখ্যমন্ত্ৰীৰ প্ৰতি শ্ৰদ্ধা সদায় থাকিব আমাৰ আজি মুখ্যমন্ত্ৰী বুজি পাইছে সঁচাকৈ মানুহে বেয়া পায় যেতিয়া এতিয়া যি টি কথা কৈ দিলে মানে সময় সুবিধা চাই সেই কথা ক'ব লাগে যেতিয়া এতিয়া যি টি কথা ক'ব নালাগে ক'ব নলগীয়া কথা ক'ব নালাগে এইখিনি কথা আজি মুখ্যমন্ত্ৰীক বুজি পাই ধুনীয়াকৈ তেওঁ বক্তব্য কৈছে কৈছে যে আৰু যদি গালি পাৰে যেনেকৈ ধৰক চ ছোৱালী চোৰ ভোট চোৰ গৰু চোৰ এইবোৰ শব্দ ক'লে মানুহে বেয়া পায় এনেকুৱা ধৰণৰ তেওঁ অলপমান কথা ক'লে আৰু তেওঁ ক'লে চাওক মই আজি চল্লিছ মিনিট ভাষণ দিলোঁ ইয়াতে চল্লিছ মিনিট ভাষণ দিয়াতে মই কেতিয়াও কাকো বেয়াকৈ কোৱা নাই না ইউ পি পি এলক আনিছোঁ নে হাগ্ৰামক আনিছোঁ নে কংগ্ৰেছক মই কাৰো কথাই একো কোৱা নাই নকওঁ আচলতে মানুহ গহীন গম্ভীৰ হ'ব লাগে তেওঁ এই কথাখিনি কৈছে আচলতে ভালে লাগিল গহীন গম্ভীৰ হোৱাটোৱে আমি বিচাৰোঁ চাওকচোন গৌৰৱ গগৈ কিমান গহীন গম্ভীৰ গৌৰৱ গগৈ যিটো কথা ক'ব খুব মানে সুন্দৰভাৱে কয় আৰু গৌৰৱ গগৈ সেয়েহে অসমৰ ৰাইজে ভাল পায় কিন্তু আমি দেখিবলৈ পাইছোঁ যিমানে মানে সময় বাগৰি গৈছে আমাৰ মুখ্যমন্ত্ৰীজনে কোন মুহূৰ্তত কেনেকুৱা কি ধৰণৰ কথা কয় মানে কোনো লাখভাগ নাই যাৰ কাৰণে বিভিন্ন দল সংগঠনে কেতিয়াবা বা অন্যান্য মানে সভাপতি অন্য অন্যান্য মানে বিৰোধী দলবিলাকৰ মানুহবিলাকেও কয় যে মুখ্যমন্ত্ৰী আচলতে গহীন হ'ব লাগে গম্ভীৰ হ'ব লাগে মুখ্যমন্ত্ৰীৰ মুখত এনেকুৱা কথা সভা নাপায় আমি সময়ে সময়ে নিউজবিলাকত শুনিবলৈ পাওঁ সেয়েহে মুখ্যমন্ত্ৰীয়ে এতিয়া সেই নিউজবিলাক চাই যিহেতুকে বা গম পাইছে যে জনসাধাৰণে কি বিচাৰে সঁচাকৈ মই গহীন গম্ভীৰ হ'ব লাগে গৌৰৱ গগৈ যিহেতুকে ইমান গহীন গম্ভীৰ গৌৰৱক আজি অসমৰ ৰাইজে আঁকোৱালি লৈছে গতিকে মোক কিয় নলোৱাব গতিকে মোকো ল'ব গতিকে আৰু এতিয়া মুখ্যমন্ত্ৰী এই চেগতে সংবাদ মাধ্যমৰ কৈছে চাওক বিজেপিক যদি কোনোবাই বেয়া পায় বা বিজেপিক যদি কোনোবাই গালি পাৰে যদি বিজেপিক কোনোবাই গালি পাৰে তেনেহ'লে তেওঁক তেনেহ'লে কংগ্ৰেছক বেয়া পোৱা মানুহে কিয় কৈছে কাৰণ বিজেপি ইমানে ভাল কাম কৰিছে উন্নয়নৰ কাম কৰিছে মুখ্যমন্ত্ৰী কৈছে চাওক আজি চল্লিশ লাখ মহিলাই মাহৰ দহ তাৰিখ পঢ়িলে অৰুণোদয় পইচা পায় অৰুণৰো পইচাটো সোমাই যায় অৰুণৰো পইচা পায় গতিকে সেই চল্লিছ লাখ মহিলাই বা চল্লিছ লাখ মানুহে বিজেপিক আশীৰ্বাদ কৰে গতিকে বিজেপিক কোনেও বেয়াকৈ নক'ব বেয়াকৈ ক'লে কংগ্ৰেছকে বেয়া পাব মই সাধাৰণ জনতাই কাৰণ বিজেপিক গালি পাৰা মানে কংগ্ৰেছক বেয়া পোৱা হয় গতিকে কোনেও যাতে বিজেপিক গালি নাপাৰে এই কথাটো মুখ্যমন্ত্ৰীয়ে কৈ দিছে আৰু আৰু দুই লাখ হওক চাকৰি দিছে তাৰপিছত আৰু চা চাৰি লাখ হওক নিযুত মাইনা আঁচনি দিব আৰু বোলে লাখপতি বাইদেউ বনাব এতিয়ালৈকে পোৱা নাই লাখপতি বাইদেউকেইটা পইচা হা পাবহে গতিকে এনেকুৱা ধৰণে তেওঁক কৈছে এইবিলাকৰ পৰা আশীৰ্বাদ পাই আছে বিজেপিয়ে গতিকে এইবিলাকৰ হয়তো বেয়া পাব কংগ্ৰেছক যদিহে কোনোবাই বেয়া পায় বেয়াকৈ গালি পাৰে মানে সেইকাৰণে বিজেপি গালি পাৰিব নালাগে গৰু চোৰ ছোৱালী চুৰ হওক বা ভোট চুৰ এইবোৰকৈ লাভ নাই কাৰণ চাওক আমি সেই সময়ত শুনিছিলোঁ গৰু চুৰ শব্দটো এতিয়া আকৌ ভোট চুৰ ওলাইছে এনেকুৱা ধৰণৰ কথা শুনি আছোঁ বাৰু যিকে নহওক এইবোৰ কথা ক'লে হয়তো কংগ্ৰেছক বেয়া পাব কাৰণ কাৰণ সেই আশীৰ্বাদ পাইছে ন মানুহখিনি যিখিনি মানুহে অৰুণৰে পাইছে লাখপতি বাইদেউ হ'ব গৈ আছে কোনোবাই কোনোবাই এতিয়ালৈকে কিন্তু হোৱা নাই হ'ব বা নিযুক্তি আঁচনি পাইছে কাৰোবাৰ চাকৰি হৈছে এইবিলাক মানুহৰ আশীৰ্বাদ পাই আছে ন বিজেপি গতিকে এইবিলাক মানুহৰ পৰা অভিশে পাব যিয়ে মানে গালি পাৰে বিজেপিক এইবিলাক মানুহক কংগ্ৰেছক মানে বেয়া পাব এনেকুৱা ধৰণৰ মন্তব্য মুখ্যমন্ত্ৰীয়ে কৈছে তো গতিকে মুখ্যমন্ত্ৰী কৈছে গহীন গম্ভীৰ হ'ব লাগে বেয়াকৈ ক'ব নালাগে মানুহক গালি পাৰিলে পাৰিব নালাগে মানুহে যিটোকে বেয়া পায় জনসাধাৰণে ভালপোৱা কাম কৰিব লাগে যি নহওক মুখ্যমন্ত্ৰী অলপ সলনি হৈছে বুজি পাইছে সাধাৰণ জনতাৰ কথা যে সাধাৰণ জনতাই যে মুখ্যমন্ত্ৰীক লাহে লাহে বেয়া পাব ধৰিছে মুখ্যমন্ত্ৰীৰ কথা যে সাধাৰণ জনতাই যে বেয়া পোৱা হৈছে এই কথাটো মুখ্যমন্ত্ৰী বুজি পোৱাৰ কাৰণে ভাল লাগিল আচলতে এই বুজি পোৱাখিনি এবছৰমান আগতে গৌৰৱ গগৈৰ পৰা ল'ব লাগিছিল বা গৌৰৱ গগৈৰ পৰা এই জ্ঞানখিনি ল'ব লাগিছিল কিন্তু নল'লে এতিয়া তেওঁ অনুভৱ কৰিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু মুখ্যমন্ত্ৰী যিখিনি কৈছে সেইখিনি মানিব লাগে এতিয়া মুখ্যমন্ত্ৰীৰ কাম এটাই বোলে কেনেকৈ উন্নয়ন কৰিব পাৰে কেনেকৈ কাম কৰিব পাৰে তেওঁ কামৰ সেই চিন্তাবিলাক আৰু চিন্তা নাই কোনে কি কৈছে সেইবোৰত তেওঁ এতিয়া মোৰ নাঘামায় আৰু বা সুসোমাবলৈ চেষ্টা নকৰে মুখ্যমন্ত্ৰীয়ে এই কথাখিনি কৈছে গতিকে গৌৰৱ গগৈ যে শ্ৰেষ্ঠ মুখ্যমন্ত্ৰীতকৈ এই কথাটো মুখ্যমন্ত্ৰীক খুব ভালকৈ বুজি পাইছে সেইকাৰণে মানে ভাবিছে যে গৌৰৱ গগৈ মোতকৈ বহুগুণে শ্ৰেষ্ঠ যাক মই এটিকিন কৰিছিলোঁ বাচ্ছা বুলি সেই বাচ্ছা আজি বহুত ওপৰত উঠি গ'ল দেখোন আজি ৰাইজে সেই বাচ্ছা হওক যাক মই বাচ্ছা বুলি কৈছিলোঁ সেই তেওঁকে আজি ৰাইজে আঁকোৱালি লৈছে মোক গালি পাৰিব গালি পাৰিব ধৰিছে বা মোক বেয়া পোৱা হৈছে এই কথাখিনি মুখ্যমন্ত্ৰী অনুভৱ কৰিছে অনুভৱ কৰি কৈছে যে মানুহ গহীন গম্ভীৰ হ'ব লাগে কিন্তু গহীন গম্ভীৰ সকলোৱে হয় গহীন গম্ভীৰ খালী মুখ্যমন্ত্ৰী নহয় এতিয়া তেওঁ বুজি পাইছে আজিৰ পৰা আপোনালোকে মুখ্যমন্ত্ৰীক আৰু বেয়াকৈ ক'ব নালাগে কাৰণ মুখ্যমন্ত্ৰী গহীন গম্ভীৰ হৈ গ'ল কথাত প্ৰমাণ হৈ গ'ল গতিকে এইখিনি আছিলে এতিয়া মই ক'বলগা মই হঠাতে নিউজটো পালোঁ যিটোকে মই ভাবিলোঁ কৈ দিওঁ কাৰণ মুখ্যমন্ত্ৰী এতিয়া গহীন গম্ভীৰ হৈছে মানে গৌৰৱ দেখিহে হোৱা যেন লাগিছে মোৰ অনুভৱ এতিয়া মুখ্যমন্ত্ৰীৰ সলনি হৈছে গতিকে সকলোৱে আশীৰ্বাদ কৰিব মুখ্যমন্ত্ৰীক আচ্ছা এতিয়া আপোনালোকে কি বুজিলে মুখ্যমন্ত্ৰীক মুখ্যমন্ত্ৰীৰ এই মন্তব্যখিনি শুনি আপোনালোকৰ মনলৈ অনুভৱ কেনেকুৱা আহিছে ক'বচোন কমেণ্টত মোৰ হ'লে মনলৈ এনেকুৱা এটা অনুভৱ আহিছে যে মুখ্যমন্ত্ৰীৰ এতিয়া বিকল্প ৰাস্তা একো নাই তেওঁ ইছ্যু একো ওলাব পৰা নাই যে ইলেকশ্যনত কেনেকৈ জিকিব তেওঁ একো ভাবি পোৱা নাই ইলেকশ্যনত তেওঁ কেম্পেইনিং কেনেকৈ কৰিব সভাত কেনেকৈ ভাষণ দিব কি কৰিব মানে একো ভাবি পোৱা নাই কাৰণ যিটো সমস্যা হৈ গ'ল গৰু চুৰ শব্দ ওলাই গ'ল এতিয়া আকৌ ভোট চুৰ ওলাইছে তেওঁ বি টি আৰত গৈ আছে কেম্পেইনিং কৰিবলৈ একো বিচাৰি পোৱা নাই বিচাৰি নাপাই পিনে তেওঁ এতিয়া ভাবিছে যে মই এইবিলাক কথাই ক'ব লাগে আৰু উন্নয়নৰ কথাওতো ক'ব নোৱাৰোঁ কাৰণ বি টি আৰত তেনেকৈ উন্নয়ন একো হোৱাই নাই কি ক'ম কি ক'ম কি নক'মে ভাবি তেওঁ লাষ্টৰ এটা কথা কৈছে যে মই যিমানবাৰ আহিছোঁ বি টি আৰত মোৰ নিচিনা কোনো মুখ্যমন্ত্ৰী এনেকৈ অহা নাই মই দুইশ বাৰতকৈ অধিক বাৰ মই বি টি আৰত আহিছোঁ মোৰ নিচিনা মুখ্যমন্ত্ৰী আৰু এনেকৈ কোনো অহা নাই আচ্ছা মুখ্যমন্ত্ৰী আপুনি দুশ বাৰতকৈ অধিক গৈছে বি টি আৰত এনে গৈছে নেকি ভোট খুজিবহে গৈছে হয় নাই মিটিং কৰিব আমিতো বুজিছোঁ ন জনসাধাৰণটো আৰু ইমান মূৰ্খ নহয় আপুনি যিমানে তেল নামাৰে কিয় যিয়ে বুজে বুজি পায় সঁচাকৈ ভালকৈ বুজি পায় আপুনি দুইশ বাৰতকৈ অধিক এনেই গৈছে নেকি বি টি আৰত খবৰ ল'ব মানুহৰ আপুনি ফটোৰ কাৰণে কৈছে বাৰু যে কি নহওক এতিয়া আপুনি ভাবিছে যে উন্নয়নৰ কথা কি ক'ম লাখপতিৰ কথা কি ক'ম এতিয়ালৈকে লাখপতি দিব পৰা নাই আজি ন বছৰ হৈ গ'ল দহ বছৰে হ'ব এতিয়া লাহেকৈ এতিয়া লাখপতি বাইদেউ কাগজ জেৰক্স কৰোঁতে অ'ত অ'ত মিটিং কৰোঁতে ত'ত মিটিং কৰোঁতে বা কাৰ কিমান চেণ্ডেলৰ ফিটা ক্ষয় গ'ল চেণ্ডেলৰ ফিটা চিঙিল হিচাপটো নাই গতিকে এতিয়া কি কৰিব লাখপতি এতিয়া হ'ব পৰা নাই আৰু আজি এটা পষ্ট মই পালোঁ মুখ্যমন্ত্ৰীয়ে কৈছে যে প্ৰিয়ংকা গান্ধী অসমৰ মহিলাতকৈ বহু গুণ তলত মানে বহুত তলত বলে প্ৰিয়ংকা গান্ধীয়ে অসমৰ মহিলাৰ লগত কম্পিটিশ্যন কৰিব নোৱাৰে নোৱাৰেতো অসমৰ মহিলা মানে বেলেগ মহিলাৰ কথা কোৱা নাই মুখ্যমন্ত্ৰী চাগে কৈছে তেখেতৰ পত্নীৰ কথা বৰ বদলে আহিছে আমাৰ অসমৰ মহিলা মানে মুখ্যমন্ত্ৰীৰ পত্নী বৰ্তমান বহুত ওপৰত এতিয়া তেখেতৰ লগত প্ৰিয়ংকা গান্ধীৰ কম্পিটিশ্যন কোনোদিনা নিমিলে গাইজ আপোনালোকে জানি ল'ব শুনি ল'ব মোৰ মনলৈ আহিছে যেনেকৈ মুখ্যমন্ত্ৰী অসমৰ মহিলাক কৈছে মহিলাক কি দিছে অৰুণোদয়হে দিছে লাখপতি এতিয়ালৈকে দিয়াই নে দিবহে সেই মহিলাখিনিৰ লগত কম্পিটিশ্যন কৰিব নোৱাৰে বুলি কৈছে প্ৰিয়ংকা গান্ধী অৱশ্যে প্ৰিয়ংকা গান্ধীটো আপোনালোকৰ নিচিনাকেতো এনেকৈ মাটি সম্পত্তিটো পাহাৰ নগৰহে তেওঁলোকে দুৰ্নীতি কৰিটো নিজৰ কাৰণে নিজৰ মুনাফাটো নকৰে ন আপোনালোকেও কৰে আপুনি নহয় আপোনাৰ পত্নীৰ নামত বহুত সম্পত্তি কৰি তোলে বহুত কিবা কিবি কৰিলে গতিকে আপোনাৰ পত্নীৰ লগত কিন্তু কেতিয়াও E কম্পিটিশ্যন নাহে প্ৰিয়ংকা গান্ধীৰ মই জানাত আপোনালোকৰ পৰা মনোভাৱ কেনেকুৱা ক'ব গৈছে কমেণ্টত মোৰ তেনেকুৱা এতিয়া মুখ্যমন্ত্ৰীয়ে বিপদত পৰা নিচিনা হৈছে কি কৰিম কি নকৰিম কেনেকৈ ভোট ল'ম কি কৰিম বি টি আৰত গৈ তেওঁ মানে একো বিচাৰি পোৱা নাই চল্লিছ মিনিট ভাষণ দিছে নিজে কিবা কিবি কৈ আছে ঊনৈছ চনৰ কথা একো জিকাব নাই মানুহখিনি কেনেকৈ আকৰ্ষণ কৰিব সেইকাৰণে তেওঁ কৈছে মানুহ গহীন গম্ভীৰ হ'ব লাগে বিজেপি এইটো কৰিছে সেইটো কৰিছে ইমানখিনি আশীৰ্বাদ পাই আছে গতিকে যদি কোনোবাই যদি বিজেপি গালি পাৰে তেনেহ'লে কংগ্ৰেছকে বেয়া পাব তেওঁ এনেকুৱা ধৰণৰ মন্তব্য কৰে আৰু সলনি হোৱা বুলি নিজকে মানে ভাবি ললে আৰু এইখিনিয়ে কৈছে গতিকে অসমৰ ৰাইজে খুব ভালকৈ বুজি পাইছে মুখ্যমন্ত্ৰী যে তেল মাৰিছে অসমৰ জনসাধাৰণ বা বি টি আৰ জনসাধাৰণ এই কথাটো অসমৰ ৰাইজে বুজি পাইছে হয়নে নায় কমেণ্টত কব